আজি এফালৰ পৰা আহোঁগে কথা আগতে সেইটো জেগাত কৈছোঁ পিছে সময় নষ্ট নকৰি Let's get started. Bear with me. Don't gotta worry for the both of us. Put you in the driver's seat. আজি প্ৰায় বহুত দিনেই হ'ল ক'তো ফুৰিবলৈ ওলাই যোৱা নাছিলোঁ নহয় ঘৰতে সোমাই সোমাই নিজকে বৰ কিবাই অনুভৱ হৈছিল সেইবাবে অলপমান ৰিফ্ৰেছমেণ্ট ল'বলৈ কাৰণে মই গ'লোঁ পাহাৰলৈ আৰু টিনা মাকৰ ঘৰখনো ইয়াতেই মানে একদম টপ লেভেলত পাহাৰৰ ওপৰত ব'লক আজি আমি দেখাই আছোঁ অলপমান পাইছোঁ সেই ৰাংচালিৰ ভিতৰলৈ ইজ নট ছ' ইজি তাকো এইকণ আকৌ জোক ভেলিলৈ যোৱাৰ মন হৈছে আৰু পানী খাই গৈছে পাহাৰ উঠি উঠি আৰু ইমানখিনি উঠিবলৈ আছে ময়ো পানী খাই গৈছোঁ ফাইনেলি পাইছোঁ মুড়ি লাডু আৰু গাখীৰ খাই ভাল পায়নে বাৰু মোৰ কিন্তু প্ৰিয় পিছে পাহাৰৰ ওপৰত বহুতখিনি পাচলি হ'ব বুলি ভাবিছিলোঁ এবাৰ আকৌ পাচলি বহুত কম তাতে আমি লাই শাক ছিগিলোঁ ওলকবি ছিগিলোঁ নেমু টেঙা ধনিয়া আপোনালোকে বাৰু ইয়াতকৈ ডাঙৰ কাঁহৰ বাতি দেখিছেনে কমেণ্ট কৰি জনাবলৈ নেপাহৰিব আৰু এয়া হৈছে টিনা মাকৰ হাতেৰে ধুনীয়াকৈ ৰন্ধা ভাতমুঠি এয়া মাংস আৰু লাই শাকৰ জোল লোভেই লাগি গৈছে মোৰ এয়া মোৱা মাছ একদম মোৰ খাস মজা বনাইছে ভাতকেইটা খাই আমি দুইজনী গ'লোঁ অলপমান এক্সপ্ল'ৰ কৰিবলৈ ইমান ধুনীয়া ঠাই নোচোৱাকৈ থাকিব পাৰিনে বাৰু পাহাৰৰ ওপৰত ডাঙৰ ডাঙৰ শিলকেইটাত বহি ধুনীয়াকৈ নিজৰ মনৰ পচন্দৰ গান এটা লগাই বহি থাকক আৰু এতিয়া আমি ভিডিঅ' কৰি কৰি গৈ আছোঁ ওপৰলৈ আকৌ একদম এজনী মোৰ চুৰ্ণি লৈ আমাৰ যোৱা সময় হৈ গ'ল এতিয়া আমি ওলাম আৰু যোৱা সময়কণৰ ভিতৰতে আমি কাটিলোঁ ফুলৰ ডাল তাকো লোকৰ কোৱাৰ্টাৰৰ পৰা মানে কোৱাৰ্টাৰটোত মানুহ নাছিলে আৰু সেই সুযোগতে আমি ধুনীয়া ধুনীয়া ফুলৰ ডাল লৈ ঘৰমুখী হ'লোঁ যেনে ভৰিকেইটা বিষুৱাই বিষুৱাই পাহাৰ বগাই গৈছিলোঁ তেনেকৈ নামোতে ইমান বিশেষ কষ্ট নহ'ল আকৌ আৰু এয়া হৈছে বাগানৰ মাজৰ শিৱ মন্দিৰ ভাগ ঘৰ গৈ থাকোঁতে আকৌ এই নদীখন পাৰ হ'বলগীয়া হৈছে যদি আপোনালোকে পিকনিক খোৱাৰ কথা ভাবি আছে তেন্তে এই ঠাইটুকুৰালৈ আপোনালোকে আহিব পাৰে আৰু আজিকালি ইমান দূৰলৈ যোৱাটো বহুত ৰিস্কি দিয়কচোন পিকনিকৰ স্পটটো যদি ছেফ আৰু এফৰ্ডেবল হয় তেন্তে লাষ্টলৈকে লিষ্টত মানুহ থকাটো নিশ্চিত নহ'লে বা এটাকৈ পিকনিক যোৱালৈ মানুহ নাথাকেগৈ দিয়কচোন আৰু আজিলৈ ইমান আছিলে ভাল লাগিলে লাইক কৰি দিব বাই